কংগ্রেসের বহিষ্কৃত নেত্রী অঙ্কিতা দত্ত এই মুহূর্তে উপস্থিত আছে। পোনপটিয়াকৈ তেওঁক মই সুধিম যে কিহৰ কাৰণে তেওঁ যুব কংগ্রেসের পৰা বহিষ্কৃত হবলগা হল আৰু তেওঁ যি অভিযোগ আনিছে সেই অভিযোগ কিমান সঁচা, অসম আৰক্ষী গৈ পাইছে কর্ণাটকত আৰু তদন্ত চলি আছে। অঙ্কিতা দত্ত ডাঙৰীয়ানী, আপোনাক টাইমেটলৈ স্বাগতম জনাইছোঁ। মই আপোনাক যিকেইটা প্ৰশ্ন কৰিম খুব আপুনি পোনপটিয়াকৈ উত্তৰ দিব বুলি মই আশা কৰিম। কথাটো হৈছে যে শ্ৰীনিবাসৰ লগত আপোনাৰ আচলতে চিনাকি কেতিয়াৰ পৰা হৈছিল? আই থিংক 2014 পিছৰ পৰা হৈছে নেকি, একজেক্টলি মোৰ মনত নাই। যিহেতু মই 2014 পৰা মই ইউথ কংগ্ৰেছৰ লগত ইনভল্ভ আছিলোঁ, আই থিংক তেতিয়াও তেওঁ ৰেছপনচিবিলিটিত আছিলে নেকি। কিন্তু বিশেষকৈ মই তেওঁক ভালকৈ চিনি পালোঁ যেতিয়া মই তেওঁ ভাইচ প্ৰেচিডেণ্ট আছিলে অল ইণ্ডিয়া, কেশৱ কুমাৰ প্ৰেচিডেণ্ট আছিলে, তেওঁ উপসভাপতি আছিলে, সেই সময়ৰ পৰা মই তেওঁক চিনি পাওঁ। অভিযোগটো আপুনি আনিলে কিন্তু আপুনি যিদৰে কংগ্ৰেছৰ পৰা পাব লাগিছিল গোটেইখিনি সহায় আপুনি তেনেকৈ নাপালে নেকি? মোক বহিষ্কাৰ কৰিলে সেইটো মই মানি লৈছোঁ, কিন্তু মই সময়ত ভাবোঁ যে তেখেতলোকে বিচাৰ কৰিব, ইণ্টাৰনেল ইনকোৱাৰী হ'লেও কৰিব, আৰু মই অপেক্ষা কৰিছোঁ যাতে মোৰ এক্সপেলেশ্যনটো উঠাই লওক। যিহেতু মই ক্লিয়াৰলি কৈছোঁ, কিছুমানে বুজাব পাৰে কি অংকিতা বিজেপি গৈ আছে, বিজেপি যাব বিচাৰিছে, কিন্তু সময় ক'ব ন মই বিজেপি যাব বিচাৰিছোঁ নে নাই, মই বিজেপি গ'লোঁ নে নাই। এ আই চি চিৰ আপোনাৰ আটাইতকৈ ঘনিষ্ঠ কে চি বেণুগোপাল, পি চিদম্বৰম, একদম খুব আপোনাৰ পৰিয়ালৰ দৰে আপোনাৰ সৈতে ঘনিষ্ঠ, সেইকেইজন ব্যক্তি আপোনাক আগবাঢ়ি নাহিল নেকি আপুনি দুৱাৰে দুৱাৰে ভিক্ষা খোজাৰ পাছতো? চাওক, মই ভুল ক'লে হ'ব, ৰামৰাম ছাৰক মই তেনেধৰণে হেৰি কোৱা নাই। আৰু কে চি বেণুগোপালৰ মই ঘনিষ্ঠও নহয়, তেওঁ মানে মোক চিনি পাই চাগে, কিয় কি মই ভাৰত জোৰ ইয়াত তেওঁক এটা মোটা ফাইল দিছিলোঁ, এটা পাৰ্পল কালাৰ, আপুনি ভিজুৱেল চাব, পাৰ্পল কালাৰ মোটা ফাইল এটা মই ৰাহুল গান্ধীক দিছিলোঁ গোটেই বিষয়খিনি লৈ, মানে যিখিনি আমাৰ খুব আছিলে সেই সময়ত যেতিয়া ইলেকশ্যন এনাউন্স কৰিছিলে সেই বিষয়টো লৈ, আৰু তেতিয়া সেইটো কে চি বেণুগোপাল ডাঙৰীয়াক দিছিলোঁ, কিন্তু তাৰ বাহিৰে মোৰ কে চি বেণুগোপাল ডাঙৰীয়াৰ লগত কোনো কথা হোৱা নাই। গোটেই বিষয়টো মুখ্যমন্ত্ৰীৰ পৰচনাত আপুনি চলি আছে বুলি তেনেকুৱা বিজেপি কংগ্ৰেছৰ ফালৰ পৰা স্পষ্ট অভিযোগ তেওঁলোকে দিছে, সেইটোৱেতো দুখ লাগে। কংগ্ৰেছে পাহৰি গ'ল নেকি? মই সেইগৰাকীয়ে কংগ্ৰেছৰ কৰ্মী আছিলোঁ যিগৰাকী মুখ্যমন্ত্ৰীয়ে যেতিয়া মহিলাৰ বিৰুদ্ধে কথা কৈছিলে শিৱসাগৰৰ মাজমজিয়াত, তেওঁৰ পষ্টাৰত ক'লা চিয়াঁহী সানিছিলোঁ, তেওঁ পাহৰি সেইকাৰণেহে মোৰ বেয়া লাগিছে কংগ্ৰেছ দলে এইটো কথা কোৱাৰ কাৰণে। বেলেগে কোৱাহেঁতেন মই বেয়া নাপালোঁহেঁতেন, কিন্তু কংগ্ৰেছ দলেতো দেখি আছিলে মই মোৰ টেনিয়ৰত এজ প্ৰেচিডেণ্ট মই কি কাম কৰি আছিলোঁ। কিন্তু কংগ্ৰেছৰ আটাইতকৈ কোনগৰাকী নেতাক আপুনি এইকেইদিনত বেছি বেয়া পাইছে? সেইটো বিষয়ে মই ক'ব নিবিচাৰোঁ। ভূপেন বৰাকটো আপুনি এতিয়াও কৈ আছে আপুনি ভাল পায় ভূপেন বৰাক? হয়, যথেষ্ট মই সন্মান কৰোঁ ভূপেন বৰাক, আৰু তেখেতে মোক উলিয়াইও আনিছে মই হতাশ হোৱাৰ পিছত যেতিয়া মই নিৰ্বাচনত পৰাজিত হ'লোঁ, কিন্তু কিছুমান কথা তেওঁৰ হাততো নাথাকে। এতিয়া আপুনি কৈছে যে আপোনাৰ কংগ্ৰেছৰ পৰা বহিষ্কাৰ কৰিছে যদিও আপুনি কংগ্ৰেছতে থাকিব, মানে আপোনাৰ দেহাটো ধৰক এতিয়া কংগ্ৰেছতে আৰু মনটো এতিয়া ক'ত থাকিব তেতিয়াহ'লে? আপুনি চাওক, মই ৰাজহুৱা কাম আগতেও কৰি আহিছোঁ, মই আমগুৰি সমষ্টিত কাম কৰি যাম, আৰু মোৰ আমগুৰি সমষ্টিৰ ৰাইজ মোৰ লগত যোগাযোগত আছে, মই ছ'চিয়েল ৱৰ্ক কৰি যাম, আৰু যেতিয়া মই সময় পাৰ হৈ যাব দলে নিজে ৰিয়েলাইজ কৰিব কি মই কোনো দলৰ লগত জড়িত হোৱা নাই বা কোনো দলৰ কথা ভাবি পেলাই মই এই কামখিনি কৰা নাই। ৰাজনীতি নকৰা মানুহে এটা দিন ৰাজনীতি নকৰি থাকিব পাৰে জানো? মইতো একচুৱেলি ৰাজনীতিত আহিবই বিচৰা নাছিলোঁ, মোৰ ভাগ্যয়ে মোৰ ডেষ্টিনিয়ে যিবিলাক ইনচিডেণ্ট হ'ল আমাৰ পৰিয়ালৰ লগত সেইখিনি হোৱাৰ পিছতে মই ৰাজনীতিত সোমাই পৰিলোঁ, নহ'লে মইতো এখন কলেজত বা ইউনিভাৰ্চিটিত পঢ়াবলৈ ভাল পালোঁহেঁতেন। কিন্তু আপোনাৰ গোচৰটো অসম আৰক্ষীয়ে যিমান গুৰুত্ব সহকাৰে লৈছে, সমাজৰ আন আন যিসকল মহিলা ন্যায়ৰ হকে তেওঁলোকে মাত মাতে বা যিসকল মহিলাই ন্যায় বিচাৰে সেইসকল মহিলাৰ হকে অসম আৰক্ষীয়ে তেনেকুৱা কাম কৰা উচিত আৰু ভাল কথা। আজি মূৰটো লৈছে মই ভাল পাইছোঁ, আনৰো ল'ব লাগে, কৰিব লাগে। মই ধন্যবাদ জনাইছোঁ অসম আৰক্ষীক যে তেখেতলোকে ইমান গুৰুত্বভাৱে লৈছে।